নমস্কাৰ বনমানী কল, মোৰ নাম গৌৰৱ। আমাৰ চেনেল অনলাইন খোৱাই হ'লে আপোনালোক সকলোকে পোনপ্ৰথমতে সুস্বাগতম। বনমানী কল, আজি আপোনালোকৰ পৰা নতুন এটা চাকৰি খবৰ লৈছোঁ। চাকৰিটো হৈছে আপোনালোকৰ কোল ইণ্ডিয়া লিমিটেডৰ ফালৰ পৰা, আৰু আপোনালোকৰ তাতে পোষ্ট আছে আপোনাৰ 508টা আছে, ভেকেঞ্চি আছে মেনেজমেণ্ট ট্ৰেইনিৰ কাৰণে। আৰু তাৰপিছত আপোনালোকে বনমানী কল ইয়াতে ভেকেঞ্চিখিনি চাই ল'ব পাৰে যে ইয়াত আপোনালোকৰ টোটেল পোষ্ট আছে 508টা। তাৰে আপোনালোকৰ মিনিঙত আছে 253টা আছে, তাৰপিছতে আপোনাৰ তাৰে আকৌ আনৰিজাৰ্ভত আছে 88টা, ইডব্লিউএছৰ আছে 45টা, এছচিৰ আছে 37টা, এছটিৰ আছে 15টা, OBCৰ আছে 68টা। তাৰপিছত ইলেক্ট্ৰিকেলৰ আছে 117টা টোটেল পোষ্ট, তাৰে আছে আনৰিজাৰ্ভৰ 50টা, ইডব্লিউএছৰ 11টা, এছচিৰ 17টা, এছটিৰ 8টা, OBCৰ 31টা। তাৰপিছত মেকানিকেলৰ আছে 134টা, তাৰে আছে আনৰিজাৰ্ভৰ 54টা, ইডব্লিউএছৰ 13টা, এছচিৰ 20টা, এছটিৰ 10টা, OBCৰ 37টা। তাৰপিছত আছে চিভিলৰ 57টা, তাৰে আছে আনৰিজাৰ্ভৰ 28টা, ইডব্লিউএছৰ আছে 5টা, এছচিৰ আছে 7টা, এছটিৰ আছে 4টা, OBCৰ আছে 13টা। তাৰপিছত আছে ইণ্ডাষ্ট্ৰিয়েলৰ, তাৰে আছে টোটেল পোষ্ট আছে 15টা ইণ্ডাষ্ট্ৰিয়েলৰ, তাৰে আছে আনৰিজাৰ্ভৰ 8টা, ইডব্লিউএছৰ আছে 1টা, এছচিৰ আছে 2টা, এছটিৰ আছে 1টা, আৰু OBCৰ আছে 3টা। তাৰপিছত আছে আপোনালোকৰ বনমানী কল একেবাৰে অন্তিম পোষ্ট, জিঅ'লজিত আছে আপোনালোকৰ পোষ্ট। তাৰপিছত আপোনালোকে ইয়াত চাব পাৰে যে স্কেল অফ পে আছে আপোনালোকৰ ছিলেক্টেড কেণ্ডিডেটছ উইল বি প্লেচেছ মেনেজমেণ্ট ট্ৰেইনিং ইন E2 গ্ৰেড ইন স্কেল পে অফ 50,000 to 1,60,000। যেতিয়া আপোনালোকে এক বছৰ ট্ৰেইনিং এটা সম্পূৰ্ণ কৰি পাছ কৰিব, তাৰপিছতে আপোনালোকৰ 60,000ৰ পৰা 180,000 টকালৈকে আপোনালোকৰ দৰমহা হ'ব, বেছিক পে হ'ব 60,000 ষ্টাৰ্টিং। তাৰপিছতে বনোৱা গ'লে আপোনালোকে ইয়াত এজ লিমিট চাব পাৰে, এজ লিমিট দিয়া আছে, আপাৰ এজ লিমিট দিয়া আছে 3 বছৰ। তাৰপিছত আপোনালোকে এজ ৰেজিষ্ট্ৰেশ্যন দিয়া আছে ইয়াতে OBCৰ কাৰণে 3 বছৰ, এছচি এছটি 5 বছৰ, আৰু ফিজিকেল হেণ্ডিকেপ কেণ্ডিডেটৰ আনৰিজাৰ্ভৰ 10 বছৰ, OBCৰ আছে 13 বছৰ, আৰু এছচি এছটিৰ 15 বছৰ। তাৰপিছতে আপোনালোকে গেট 2021 স্ক'ৰ, আপোনালোকে কেণ্ডিডেট মাষ্ট হেভ এপিয়াৰ ফৰ গ্ৰেজুৱেট এপটিটিউড টেষ্ট ইন ইঞ্জিনিয়াৰিং 2021 এণ্ড কোৱালিফাইড, অৰ্থাৎ আপোনালোকে গেট পাছ কৰিব লাগিব 2021ৰ কেণ্ডিডেটখিনিয়ে, তেতিয়া এপ্লাই কৰিব পাৰিব। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব আপোনালোকৰ মেনেজমেণ্ট ট্ৰেইনিং কাৰণে, মিনিমাম ইলেক্ট্ৰিকেল, মেকানিকেল, চিভিল, ইণ্ডাষ্ট্ৰিয়েলৰ কাৰণে BE, BTEC, BSc ইঞ্জিনিয়াৰিং ইন ৰিলেভেণ্ট ব্ৰাঞ্চ অফ ইঞ্জিনিয়াৰিং উইথ মিনিমাম 60% মাৰ্কছ। আপোনালোকৰ BE, BTEC, BSc ইঞ্জিনিয়াৰিঙৰ পৰা 60% মাৰ্কছ লাগিব। তাৰপিছত মেনেজমেণ্ট ট্ৰেইনিং জিঅ'লজিৰ কাৰণে MSc, MTEC ইন জিঅ'লজি এপ্লাইড ফৰ জিঅ'লজি অৰ জিঅ'ফিজিক্স অৰ এপ্লাইড জিঅ'ফিজিক্স উইথ মিনিমাম 60%, আৰু জিঅ'লজি যিটো আপোনালোকৰ ভেকেঞ্চি আছে তাৰ মেনেজমেণ্ট ট্ৰেইনিং কাৰণে আপোনালোকৰ জিঅ'লজিত বা MSc বা MTECত আপোনালোকৰ 60% মাৰ্কছ লাগিব। তাৰপিছত কোৱালিফাইং মাৰ্কছ, দ্য মিনিমাম কোৱালিফাইং মাৰ্কছ ফৰ জেনেৰেল আনৰিজাৰ্ভৰ আৰু OBCৰ এণ্ড ইকনমি উইকাৰ ছেকশ্যন কেটেগৰী কেণ্ডিডেট আৰু 60%, অৰ্থাৎ যিসকল আনৰিজাৰ্ভ OBC আৰু EWS কেণ্ডিডেট আছে সেইসকলৰ বাবে 60% লাগিব, আৰু যিসকল কেণ্ডিডেট ফিজিকেলি হেণ্ডিকেপ কেণ্ডিডেট আৰু এছচি এছটি সেইসকলৰ বাবে 5% এটা ৰিলেকশ্যন দিয়া আছে, তাৰ কাৰণে 55% মাৰ্কছ লাগিব। তাৰপিছত আপোনালোকে ইলিজিবিলিটি ক্ৰাইটেৰিয়াত চাব পাৰে যে ইলিজিবল কেণ্ডিডেট মাষ্ট হেভ এপিয়াৰ ফৰ গ্ৰেজুৱেট এপটিটিউড টেষ্ট ইন ইঞ্জিনিয়াৰিং 2021, অৰ্থাৎ তেখেতসকলে গেটত এপিয়াৰ হ'ব লাগিব, আৰু বেজড অন দ্য গেট স্ক'ৰ মাৰ্কছ এণ্ড ৰিকুৱাৰ কেণ্ডিডেটছ উইল বি শ্বৰ্টলাইজ ডিচিপ্লিন ৱাইজ, কেটেগৰী ৱাইজ ইন ৰেচিঅ' 1:1.50 ফৰ ফাৰ্ডাৰ ছিলেকশ্যন প্ৰচেছ। দ্য ফাইনেল মেৰিট লিষ্ট উইল বি প্ৰিপেয়াৰ ফৰ ইচ ডিচিপ্লিন অন দ্য বেচিছ অফ গেট স্ক'ৰ মাৰ্কছ, অৰ্থাৎ আপোনালোকৰ যেতিয়া ফাইনেল যোনটো ছিলেকশ্যন প্ৰচেছৰ মেৰিট লিষ্ট হ'ব আপোনালোকৰ, সেই মেৰিট লিষ্টটো আপোনালোকৰ গেট কোৰ্চৰ ওপৰতে ভিত্তি কৰি আপোনালোকক এপইণ্টমেণ্ট দিয়া হ'ব, অৰ্থাৎ আপোনালোকে চাকৰিটো পাবলৈ সক্ষম হ'ব আপোনালোকৰ গেট মাৰ্কছৰ জৰিয়তে। তাৰপিছত আপোনালোকে ইয়াত আপোনালোকৰ কোনো ধৰণৰ তেনেকুৱা এক্সাম নহয়, আপোনালোকৰ ডাইৰেক্ট আপোনালোকৰ যি একাডেমিক কোৱালিফিকেশ্যন তাৰ ওপৰতে আপোনালোকে চাকৰি পাবলৈ সক্ষম হ'ব। তাৰপিছত আপোনালোকে দিয়া আছে এপ্লিকেশ্যন ফিজ লাগিব আপোনালোকৰ জেনেৰেল OBC EWS কেণ্ডিডেটৰ কাৰণে 1,180টকা, আৰু যিসকল এছ চি এছ টি PWD কেণ্ডিডেট সেইসকলৰ পৰা কোনো ধৰণৰ মাচুল প্ৰযোজ্য নহয়, আৰু আপোনালোকৰ পে'মেণ্ট মোডটো হ'ব অনলাইনৰ জৰিয়তে, আপোনালোকে ডেবিট, ক্ৰেডিট কাৰ্ড, UPI, NFT জৰিয়তে আপোনালোকে পে' কৰিব পাৰিব। তাৰপিছত আৰু আপোনালোকৰ আগবাৰো আপোনালোকে এপ্লাই কেনেকৈ কৰিব, এপ্লাই কৰিবৰ কাৰণে আপোনালোকে হ'ল আপোনালোকে ইয়াত ডেটটো ইতিমধ্যে আৰম্ভ হৈ গৈছে 10 আগষ্টৰ পৰা, আৰু আপোনালোকৰ লাষ্ট ডেট আছে 9 ছেপ্টেম্বৰ। গতিকে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে, মোৰ ভিডিঅ'ৰ ডিছক্ৰিপশ্যন লিংকটো দিয়া আছে, লিংকটোত গৈ আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ মোবাইলত এনেকুৱা এটা ইণ্টাৰফেচ আপোনালোকে দেখিবলৈ পাব, সেই ইণ্টাৰফেচটো আপোনালোকৰ মোবাইল অহাৰ পাছতে আপোনালোকে ইয়াত চাব পাৰে। ইয়াত লিখা আছে আপোনালোকৰ যদি কম্পিউটাৰত কৰে তেতিয়া ইণ্টাৰনেট এক্সপ্লৰৰ যোনটো ভাৰ্জন সেইটো আপোনালোকে আপডেট হ'ব লাগিব 10 to 11, আৰু যদি আপোনালোকে মোবাইলত কৰে বা কম্পিউটাৰত কৰে মজিলা ফায়াৰফক্সৰ জৰিয়তে তেতিয়াহ'লে আপোনালোকৰ তাৰ এইটো আপডেটেড লাগিব, আৰু গুগল ক্ৰমৰ জৰিয়তে কৰিলেও আপোনালোকে সেইটো বন্ধ হৈ গ'ল আপোনালোকৰ আপডেটেড লাগিব, গোটেইখিনি এইকেইটা ৱেবছাইট, এইকেইটা আপোনালোকৰ এপ্লিকেশ্যনকেইটা আপডেটেড লাগিব।
তারপর আপনাদের ইয়াত ক্লোজ করে দিব। ক্লোজ করার পর তলতে স্ক্রল ডাউন করব। স্ক্রল ডাউন করার পর ইয়াত লিখা আছে প্রথম প্রসেসটা হবো আপনার রেজিস্ট্রেশন করব লাগবে। আপনাদের রেজিস্ট্রেশন করার পর আপনাদের লগ ইন আইডিয়ার পাসওয়ার্ড পাই যাব। সেই পাসওয়ার্ড আর লগ ইন আইডির জড়িয়ে আপনাদের সম্পূর্ণ অনলাইন প্রক্রিয়াটা সম্পূর্ণ করব পাব। তার কারণে আপনি ইয়াত চাব পারে যে ইয়াত পোস্ট এপ্লাইড আপনি কোন পোস্ট এপ্লাই করব বিচার বস্তু সিলেক্ট করব লাগবে। বস্তু আপনাদের ইয়াত সিলেক্ট করার পাশে তাদের তলতে আপনার আহিলে ইয়াতে পোস্ট কোড আহিব, ক্যান্ডিডেট নেম দিব, মোবাইল নম্বর, কনফার্ম মোবাইল নম্বর, ইমেল আইডি, কনফার্ম ইমেল আইডি, এই ক্যাপচা কোডটো সেম ইয়াত টাইপ করব, সাবমিট করব, আপনার রেজিস্ট্রেশন হয়ে যাব। আপনার রেজিস্ট্রেশন নাম্বার আর পাসওয়ার্ডটা আপনাকে ইমেলের যোগে দিয়ে আপনাদের পাই যাব। তারপরে আপনাদের ইমেল আর পাসওয়ার্ডটা যোগে দিয়ে আপনাদের আপনার অনলাইন প্রসেসটা সম্পূর্ণ করব পাব। যদি আপনাদের অনলাইন কেন করব ভিডিওটা লাগে তাহলে মোক কমেন্টত নিশ্চয় জানাব, মই প্রস্তুত করবলে নিশ্চয় আশা করি। তারপর আপনাদের যদি আপনাদের এই ভিডিওটা ভাল পালে তাহলে লাইক করব, কমেন্ট করব, শেয়ার করব। আর যদি আমার চ্যানেলটা আপনাদের পুন প্রথমবারের চাই আছে তাহলে চ্যানেলটা সাবস্ক্রাইব করে কাকত থাকা বেল আইকনটা প্রেস করে অল করে দেব, যাতে মোট আহ এনেকা ধরনের নতুন নতুন আপডেটবুর আপনাদের সকল ত্যাগত পাই দেবে। গতি বর্তমান আজি ভিডিওটা ইমানে আসে, পুনর্লক্ষ্য মানটা নতুন দিলে জয় এখন বন্ধের মাঝে।